हे गाइस अस्सलाम वालेकुम नमस्कार वेलकम टू माय चैनल खानम्स किचन एंड ब्लॉग आज मैं आप लोगों के लिए लेकर एक नया रेसिपी या कि जाने ने यह है गुलाब जामुन और गुलाब जामुन मैं किने तरह होटल तरह एक बार सहज पद्धति एंड टेस्टफुल और सॉफ्ट घरते बनाम हाँ मैं अपने लोगों स्टेप बाय स्टेप देखाई जाम गति के आक एक बार पलम नक भिडिओर मजलै गुलाब जामुन बनाबर बाबे पन प्रथमते आपनलके गाखिरखिनि डाउर पात्रत गरम दिबो कारण उतुलि परिब पारे आरो लारते सुबिधा हबो बुलि आपनलके देखिबो पारिसे एया मयो डाउर पात्रत गरम दिसु गाखिर आरो अलमान समय होयो आहिल गाखिरखिनि आपनलके उताल नहलेके माजे माजे लारिबो पारे बा नलरके उताल आनिबो पारे हाई फ्लेमत बा मिडियम फ्लेमत या मोर उताल आहिबोय आरो मय लरा दिया नासिलु कारण मय फ्लेम तो अलप कमाय दिसिलु एत्या उताल आहिले मय लराय थाकिम आपनलके साय थाकिबो आपनलके देखिबो पारिसे जे गाखिखिनि उतुलि आसे सब लाहेके मय फ्लेम तो लो करिसो आरो एत्या लराय दिउ नहले उतुलि परि जाबो आपनलके जाने फालदरे लराय दिबो आपनलके फुल क्रीम गाखिल लबो मैं इते हाफ लिटार गाखिर लैसो और मैं गोरु गाखिर लैसो आमार गाखिर खिनि भाले आहे हेबाबे मैं जिकोनो बस्तु माने बनाले गोरु गाखिरेरे बनाऊ और एसा केनेदरे लराय थाकिबो आपनलके एई साइडत लागिबो नै दिबो गुटे खिनि भालदरे लराय दिबो क्रीम खिनि लागिबो नै दिबो गाखिर खिनि आपनलके मिडियम फ्लेमत लराय थाकिबो जदिउ उतल आहिसे तथापि लराय थाकिले परि ना जाय या सब आपनलके देखि आसे या मय लराय दिआसो आरो काखर लागि थका क्रीम खिनि भालके आपनलके लै लबो भालदरे लराय दिबो आरो एखिनि गारो नहुआ लैके एनेदरे आपनलके लराय थाकिबो लागबो मिडियम फ्लेम मय या हाफ लिटार गाखि लैसिलो आपनलके साइसे आरो सब या हाफ लिटार गाखिर जिखिनि लैछो हेखिनि आधा होइ परिसे एतिया आरो लराय थाकिबो इया काखत थका क्रीम खिनि आपनलके भालदरे लराय दिबो एखिनि मय आरो होब दिब लागिबो गारो होब लागिबो गाखिर खिनि गारो होवाते अलप समय लय कारण जिहेतु पनिया बस्तु जिकोनो गारो होवाते निश्चय अलप समय लबय एया এয়া সব কনসিস্টেন্সি খিনি এনেকুৱা হ'ব লাগিব মই গেছটো অফ কৰি দিলোঁ আৰু এইখিনি মই এটা ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম মই প্লেট এখন তুলাই ল'ম কাৰণ ইয়াতে আৰু লাগি ধৰিব পাৰে সেইবাবে প্লেট এখন তুলাই ল'ম প্লেট এখনত মই নমাই ল'লোঁ আৰু ঠাণ্ডা হ'লে গাৰো হৈ পৰিব কাৰণ গৰমে গৰমে আমি লাৰিব নোৱাৰোঁ এইখিনি ঠাণ্ডা হৈ থাকক আনপিনে মই চুগাৰ চিৰাপ বনাম এতিয়া এয়া সব দুকাপ মই চেনি লৈ লৈছোঁ আৰু এইটো কাপৰ জোখেৰে মই পানীও এড কৰিম ইয়াত পানী মই এয়া দুকাপ আৰু হাফ দি দিম চুগাৰ চিৰাপখিনি আপোনালোকে মিডিয়াম টু ল' ফ্লেমত লৰাই থাকিব চেনিখিনি গলি যোৱাৰ পাছত মই আকৌ মিডিয়াম ফ্লেমতে পাঁচ মিনিট হ'বলৈ দিছিলোঁ চুগাৰ চিৰাপখিনি আপোনালোকে একেবাৰে গাঢ় কৰি নেপেলাব যেন বহুত বেছি ডাঠ নহয় অকল অলপ অলপ আঠা হোৱা যেন হ'লে হ'ল আৰু আৰু এইখিনি হৈ গ'ল এতিয়া মই ইয়াতে এয়া তিনিটা মানে ইলাচি লৈ লৈছোঁ খুন্দনাত খুন্দি লৈছোঁ দি দিলোঁ ইয়াতে চুগাৰ চিৰাপখিনিত মই এক চামুচমান এয়া গোলাপ জল দি দিম যিহেতু গোলাপ জামুন হয় ফ্লেভাৰটো ভাল আহিব ইলাচি আৰু গোলাপ জলখিনি দিলে দুই তিনি টপালমান এয়া নেমুৰ ৰস নাইবা ভিনেগাৰো দিব পাৰে কাৰণ চেনিখিনি মানে চুগাৰ চিৰাপখিনি ঠাণ্ডা হ'লে যেন ডাঠ হৈ নাযায় এয়াই মোৰ চুগাৰ চিৰাপ ৰেডি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ এইখিনি মই এতিয়া মুঠি ল'ব লাগিব এয়া চাওক ভালদৰে মুঠি ল'ব আপোনালোকে ঠাণ্ডা হৈ পৰিছে ভালদৰে আপোনালোকে মিক্স কৰি ল'ব এনেদৰে আপোনালোকে কৰি ল'ব সুবিধা হ'ব আপোনালোকৰ পাঁচ মিনিটমান এনেদৰে আপোনালোকে মুঠিব পাঁচ মিনিটমান মই মুঠি ল'লোঁ এতিয়া মই ইয়াতে ময়দা এড কৰিম এয়া মই দুই চামুচমান কৰিম দুই চামুচ বা আঢ়ৈ চামুচমানহে লাগে হাফ লিটাৰ গাখীৰত আৰু যদি বেছি আপোনালোকে নৰম দেখে তেতিয়াহ'লে আৰু এচামুচমান ময়দা এড কৰিব পাৰিব তিনি চামুচ বা তিনি চামুচ হাফ তেনেকৈ
এয়া সব বেকিং পাউডার লৈছো মই এসামোসর সারি ভাগর এভাগ লৈছো আর গোটেইখিনি মিশ্রণ আপনাদের ভালদরে মিক্স কৰি লব এটা ডো বনাব লাগিব আমি স্মুথ ডো এটা বনাব লাগিব এয়া ডো রেডি কৰি ৰাখিলো মই এনেদৰে এতিয়া মই এইখিনি জিকা কাপুরে ঢাকি রাখিম এয়া সব পাঁচ মিনিটের বাবে পাঁচ বা দশ মিনিটের বাবে এনেদরে আপনাদের জিকা কাপুরে ঢাকি রাখব ময় রাখি দিল পাঁচ সাত মিনিট হয়ে গেল এয়া সব মই অল্প অল্পকে উলাম আর বল বনাম আপনার উপর ডিপেন্ড করব আপনার কিমান ডাঙর মিঠাইটো বনাব মই বহুত বেশি ডাঙর নবনাও আপনার বনায় দেখাও সব এইখানে লৈছো আর প্রথমতে আপনার এনেকে কেবারমান করে লবসুন কোনবাই কব পারে যে দুহাত দুহাতে বহুত বেশিকে জোরেকে প্রেস করব বহুত বেশি জোরে নকরব এনেকে কেবামান করে লব করার পিছত আপনার এয়া গোল গোল করব সাব হয়ে যাব কিন্তু বহুত বেশি যদি আপনার দুহাতে প্রেস করে গোল গোল করব যায় তেতিয়া গোল নহব মাঝে মাঝে ফটাফটা হয়ে থাকিব আর তেতিয়া মিঠাইটো ভাল নহব এয়া সব এনেদরে বল বনাইছো মই লাড়ু এটা আপনাদের গোটেইখিনি এনেদরে করে লব ময়ও গোটেইখিনি করে লম আর হলে যদি আপনার হলে যদি অলপমান দেরি লাগে ভাজতে তেতিয়াহলে এই জিকা কাপুরখিনিরে ঢাকি রাখিব পাৰিব বা বনাই বনাই ঢাকি থব পাৰিব মিঠাই লাড়ুখিনি মই বনোৱা হৈ গলে এয়া জিকা কাপুরে ঢাকি ৰাখিছিলোঁ আধা লিটার গাখীৰ আপোনাৰ দশটা বা এগারোটামান হয় এয়া এইখিনি মই বহুত বেশি ডাঙর করা নাই কারণ এই বলখিনি যেতিয়া মই ফ্রাই করম তেতিয়াও ডাঙর হব আর সুগার সিরাপত যেতিয়া মই তিয়াই রাখিম তেতিয়া বহুতখিনি ডাঙর হয়ে যায় সেয়াই আর আপনার উপর ডিপেন্ড করব যিমানখিনি ডাঙর খাব বিচাৰে বা সৰু তেনেকে জোখর বনাই লব এইপিনে মই রিফাইন গরম দিছো আপনাদের ঘিউতো ফ্রাই করব পাৰিবা বা রিফাইন রিফাইনখিনি গরম হৈ পৰিছে আর লাহেকে এয়া দি দিম এনেদরে গোটেইখিনি লো ফ্লেমত আপুনি এই মিঠাইখিনি ফ্রাই করবে আর একবারে এক কচুলিরে লড়াই নিদিব এনেদরে লড়াই দিব তেলখিনিয়ে অলপমান হওয়ার পাছত লড়াই দিব এয়া এতিয়া মই লড়াই দি আছো লাহে লাহেকে দিব অন্যথা ভাঙি যাব পারে সক এটা দুটা কালার হয়ে পড়িছে একেবারে লো ফ্লেমত আপনাদের ফ্রাই করব তেতিয়াহে ভিতরপরা ভালদরে হয়ে পড়ব সব ধুনিয়া কালার হয়ে পড়িছে মিঠাইখিনি এতিয়া মই উঠাই লম এইয়া মিঠাইখিনি চাইছে ন মই চুগাৰ চিৰাপ দি দিছোঁ আৰু চাওক চুগাৰ চিৰাপখিনি যদি আপোনালোকে ঠাণ্ডা হৈ পৰে অলপ গৰম কৰি ল'ব আৰু এনেকৈ ডুব যোৱাকৈ আপোনালোকে দি দিব তেতিয়াহে ভালদৰে শুহি ল'ব মিঠাইখিনি কাৰণ যেতিয়া বেছিকৈ চেনি পানীখিনি শুহি ল'ব তেতিয়াহে খাবলৈ বেছি চফ্ট হ'ব এয়া চাইছে ন বহুতখিনি আছে আপোনালোকে অকল ধ্যান ৰাখিলে হ'ল যেন ডুব গৈ থাকে আৰু মিঠাইখিনি তেনেকা হিসাবত আপনাদের চুগা সিরাপ বনাই লব এতিয়া এইখিনি মই রাখি দিম আপনাদের মিনিমাম এঘণ্টামান রাখি দিব তারপরে খাব মই বহুত বেশি সময় রাখি দিম পারিলে এরাতিমানও মই রাখি দিও কারণ বহুত বেশি সফট হয় খাবলে হ্যাঁ আর রাখি দিও আর কেতিয়া খাও আপনাদের জানাম চুগা সিরাপখিনি আপনাদের ঠান্ডা হওয়ার পিছত মিঠাইখিনি আপনাদের ফ্রিজত রাখব পারে বা এনেও রাখব পারে মই ঠান্ডা হওয়ার পাছত ফ্রিজত থই দিম গোলাপ জামুনখিনি মই এরাতির বাবে এনেদরে চুগাৰ চিৰাপত ৰাখি দিছিলোঁ আৰু আপোনালোকে চাব পাৰিছে কিমান ধুনীয়াকৈ গোলাপ জামুনখিনি চুগাৰ চিৰাপ ফহি লৈছে আৰু চাইয়ে খাও খাও লগা নাই নে আৰু এতিয়া মই এয়া বাউল এটা লৈ লৈছোঁ এতিয়া মই ওলাই লওঁ ইয়াতে আৰু আপোনালোকক ভালদৰে দেখুৱাই দিম অলপমান ৰস দি দিছোঁ তেতিয়াহে দেখিবলৈ বহুত ধুনীয়া হ'ব আৰু খাবলৈ বহুতে ভাল পায় ৱাও এতিয়া খাবৰ বাবেহে আৰু সকলোৱে ৰৈ আছে অইনদিনা মই গোলাপ জামুন বনালে সিমানখিনি প্ৰব্লেম নহয় বাট এইখিনি বনাওঁতে আপোনালোকেও কিজানি চাইছে যে এটা দুটা অলপমান ফাটিছে অকণমান আৰু কেৰাহীটো লাগি থৈছিল অইনদিনা বেলেগ কেৰাহীত মই ফ্ৰাই কৰোঁ বাট আজি মই বেলেগ কেৰাহীত ফ্ৰাই কৰাৰ বাবে ফাৰ্ষ্ট টাইম কৰিছিলোঁ অকণমান তলত লাগি ধৰিছিল আপোনালোকে নিশ্চয় নটিছ কৰিছে যি হওক তথাপি চাওক বেয়া হোৱা নাই গতিকে এটা মই আপোনালোকক কাটি দেখাম এয়া আপোনালোকে চাই থাকিব আপোনালোকে চাইছে ন কিমান ধুনীয়াকৈ কাটি গ'ল আৰু চাওক চুগাৰ চিৰাপ কিমান ধুনীয়াকৈ শুহি লৈছে সঁচাকৈ চাইছে ন কিমান চফ্ট মই যেতিয়া কাটিছোঁ আপোনালোকে নিশ্চয় গম পাইছে কিমান চফ্ট হৈছে
চাইছে ন কিমান সফট। আৰু এইখিনি মই অলপমান খাই আপোনালোকক জনাইছোঁ, বহুত খাবলৈ টেষ্টি হয়। গতিকে আপোনালোকে এনেদৰে বনাবলৈ যেন একেবাৰে পাহৰি নাযায় ঘৰত, এবাৰ হ'লে ট্ৰাই কৰি চাবচোন। আৰু ট্ৰাই কৰিলে নিশ্চয় ভাল কিবা এটাই পাব ৰিজাল্টটো। আৰু যেতিয়া ৰিজাল্টটো ভাল পাব তেতিয়া নিশ্চয় মোক এটা কমেণ্ট কৰি জনাবলৈ নিশ্চয় পাহৰি নাযাব। গতিকে আপোনালোকৰ যদি মোৰ এই গোলাপ জামুনৰ ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব একেবাৰে। আৰু যিবোৰ নতুনকৈ আহিছে মোৰ চেনেললৈকে প্ৰথমবাৰৰ বাবে, গতিকে তেওঁলোকে যেন সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহ'লে আজিলৈকে আহিছোঁ, থেংক ইউ, বাই বাই এণ্ড টেক কেয়াৰ।